মানিকে মাগে হিঠে এই গীতটো গাই যথেষ্ট চৰ্চা লাভ কৰা ছোৱালীজনীৰ নাম হৈছে ইয়াহানী আৰু এওঁৰ ঘৰ হৈছে শ্ৰীলংকাত আৰু এই গীতটো সিংহলী ভাষাত ৰচিত সম্পূৰ্ণ নাম হৈছে ইয়াহানী ডিলোকা ডি চিলভা নামটো উচ্চাৰণ কৰোঁতে ঠিকে আছেনে ক'ব নোৱাৰোঁ যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব ছোৱালীজনীৰ জন্ম 30 জুলাই 1993 চনত শ্ৰীলংকাৰ ৰাজধানী কলম্বোত হয় এজন ইউটিউবাৰ হিচাপে 2016ত তেওঁ নিজৰ কেৰিয়াৰ আৰম্ভ কৰিছিল তেওঁ গোৱা গানবিলাক যথেষ্ট হিট হৈছিল আৰু ৰেপ চংবিলাক মানুহে যথেষ্ট পচন্দ কৰিছিল আৰু শ্ৰীলংকাত সেইকাৰণে তেওঁক ৰেপ প্ৰিন্সেছ খিতাপো দিয়া হৈছিল আৰু তেওঁৰ ৰেপ চংবোৰ যথেষ্ট পচন্দ কৰা হৈছিল ইহানীয়ে লজিষ্টিক মেনেজমেণ্ট এণ্ড প্ৰফেচনেল একাউণ্টিঙৰ ওপৰত হায়াৰ এডুকেশ্যনৰ ডিগ্ৰী লয় যদিও তেওঁ কিন্তু মিউজিককে নিজৰ কেৰিয়াৰ হিচাপে গ্ৰহণ কৰে বন্ধুবান্ধৱীসকল এয়া আছিল ইহানীৰ বিষয়ে সংক্ষেপতে কিছু সৰু পৰিচয় এটা সৰু ভিডিঅ' যদি ইয়াৰ বিষয়ে অধিক জানিব খোজে তলত কমেণ্ট কৰিব আমি জনাবলৈ চেষ্টা কৰিম লগতে ভিডিঅ'টো যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় যদি ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।